বিশ্বকর্মা পূজার দিনেই অঘটন হোজাই উদ্ধার বিদ্যুৎ কর্মীর লাশ হোজাই নীলপাখানে বিদ্যুৎ কর্মীর মৃতদেহ উদ্ধার নীলপাখান বিদ্যুৎ বিভাগের কার্যালয়ে কর্মচারী পিঙ্কুমণি শৈকিয়ার মৃতদেহ উদ্ধারের ঘটনায় এলাকা জুড়ে ব্যাপক চাঞ্চল্য মৃতদেহের শরীরের বিভিন্ন প্রান্তে আঘাতের চিহ্ন খুন বলে সন্দেহ করা যাচ্ছে পুলিশ ঘটনাস্থলে এসে মৃতদেহ উদ্ধার করে প্রাথমিক তদন্ত শুরু করে দিয়েছে করিমগঞ্জ থেকে সুস্মিতা দাসের রিপোর্ট বাংলা নিউজ লাইভ আছিলে নাইট ডিউটিত ধুনীয়াকৈ দানী ঘৰত বনালে ল'ৰা ছোৱালীক খোৱালে নিজৰ মিছেজক খুৱাই বৈ লৈ তেওঁ ডিউটি লৈ বুলি ওলাই গ'ল তাৰপিছত ডিউটিলৈ গৈ তেওঁ ধুনীয়াকৈ ডিউটিও জইন কৰি আছে ডিউটি কৰি থাকোঁতে তাৰপাছতে অকস্মাত আমি ৰাতি বাৰটামান বজাত এটা ফোন পালোঁ খাই পেলাই তেওঁ এই পৃথিৱীত আৰু নাই বিদ্যুৎ স্পষ্ট হৈছে বুলি বিদ্যুৎ স্পষ্ট হৈছে বুলি কৈ পেলাই আমাক সঁচাই আৰু পৃথিৱীত নাই আপোনালোক সোনকালে ইয়ালৈ আহিছোঁ আমি নগাঁৱৰ পৰা ওজাই লৈ আহিছোঁ ৰাতি বাই এঘাৰটিফিলাক তাৰপিছত আহি দেখিছোঁ কিন্তু আমাৰ এতিয়া এইটো ডাউট হৈছে তো আমাক উচিত আমি সেইটোৱে গম পাইছোঁ আমাক খবৰ দিছিলে যে প্ৰথমতে বিদ্যুৎস্পষ্ট হৈছে তেওঁ আৰু তাৰপিছত আমি যেতিয়া আমি গম পালোঁ তেওঁ পৰিছে বুলি ক'লে তেওঁ তাৰ ভিতৰতে ভিতৰত থকা মানে এটা ট্ৰেইনত পৰি গৈছে বুলি কৈছে ত' আমি সেই যেতিয়া আমি আজি চালোঁ জেগাখিনি তো আমাৰ অকণমান সন্দেহ হৈছে যে তেওঁ মানুহজন এনেকৈ পৰি পেলাই ঘপককৈ এনেকুৱা হোৱাটো আমি মানে অস্বাভাৱিক লাগিছে গোটেই ঘটনাটো আৰু তেওঁ গোটেই শৰীৰত বিভিন্ন স্থানত মানে সন্মুখতো আছে বেগ চাইডো আছে ত' বেলেগ বেলেগ স্থানত তেওঁৰ দাগ আছে গতিকে আমি তাৰ কাৰণে সেইটো আৰু তেওঁলোকৰ ভিতৰত চি চি টিভিটো বেয়া আজি আমি খবৰ কৰোঁতে গম পালোঁ যে পাঁচ ছয় দিনমানৰ পৰা তেওঁলোকৰ বোলে চি চি টিভিটো বেয়া হৈ আছে তো ইমান এটা ডাঙৰ পাৱাৰ ষ্টেচনত তেওঁলোকৰ চি চি টিভিটো এই পাঁচশদিন বিকল হৈ থকাটো এটা সেইটো এটা মানে ৰহস্যজনক ঘটনা গতিকে আমি আশা কৰিছোঁ আৰু আমি বিচাৰিছোঁ যে এই মানে ঘটনাটোৰ আমাৰ দাদাই ন্যায় পাব লাগে কাৰণ আমি এনেকৈ মানুহ এজন হেৰুওৱাটো আমি কেতিয়াও কল্পনা কৰিবও নোৱাৰোঁ বা ভাবিবও পৰা নাছিলোঁ কাৰণ সুস্থ সবল মানুহ ডিউটিলৈ অহা মানুহ এজন তেতিয়া এনেকুৱা এটা ঘটনা হ'ব গতিকে ইয়াৰ আমি উচিত তদন্ত বিচাৰিছোঁ আৰু আমি আৰক্ষীসকলকো আমি আবেদন কৰিছোঁ দুটা সৰু সৰু বাচ্ছা আছে দুবছৰীয়া কন্যা আৰু ন বছৰীয়া এটা ল'ৰা আছে গতিকে আমাক সেইটোৱে ক'ম আৰু ঘৰ ক'ত তেওঁ নগাঁও নগাঁৱৰ বিষ্ণু নগৰত তেখেতৰ ঘৰ কিমান বছৰৰ পৰা চাকৰি কৰিছিলে চাকৰি কৰি থকা নীলাগানতে নীলবাগানত নহয় ইয়াৰ হোজাই আছিলে হোজাইৰ পৰা তেওঁ নীলবাগানত কৰি আছিলে মানে তেওঁ বেমাৰ হৈছিলে মাজতে তেওঁ ডক্টৰো দেখাইছিলে তেওঁৰ কষ্ট পাইছিলে সেইটো আমাৰ আমি ডক্টৰৰ লগত ট্ৰিটমেণ্ট চলি আছিলে কিন্তু এতিয়া তেওঁ সুস্থ আছিলে মই বৰ্তমান সময়ত তেওঁ এটা মানে সুস্থ সবল জীৱন যাপন কৰি আছিলে